হেল্ল' এভীৱন আগৰ ভিডিঅ'ত আমি প্ৰেজেণ্ট টেঞ্চ আৰু পাষ্ট টেন্সৰ ভাগসমূহ আমি আলোচনা কৰিছিলোঁ আৰু আজিৰ ভিডিঅ'ত আমি ফিউচাৰ টেন্সৰ ভাগসমূহ আমি আলোচনা কৰিম এনে ফিউচাৰ টেন্সৰ প্ৰথম ভাগটো কি ফিউচাৰ ইণ্ডেফিনিট টেন্স এতিয়া ফিউচাৰ ইনডেফিনিট মানে কি ভৱিষ্যতে কোনো এটা কাম সম্পাদন হ'ব এনে অৰ্থত ফিউচাৰ ইনডেফিনিট টেন্স ব্যৱহাৰ হয় উদাহৰণস্বৰূপে মই কাইলৈ যোৰহাটলৈ যাম ইয়াত কাইলৈ যাম বুলি কৈছে ইয়াৰ কামটো কি হ'ব ভৱিষ্যতে হ'ব সেইটো কাৰণে ই হৈছে ফিউচাৰ ইণ্ডেফিনিট টেন্স এতিয়া ফিউচাৰ ইণ্ডেফিনিট টেন্সৰ বাক্যসমূহ লিখিবলৈ হ'লে এটা বাক্য গাঁথনি ফ'ল' কৰিব লাগিব এই বাক্য গাঁথনিটো কি আছে ছাবজেক্ট প্লাছ চেল নাইবা উইল প্লাছ মেইন ভাৰ্ম ইন প্ৰেজেণ্ট ফৰ্ম ইয়াত চেল আৰু নাইবা উইল বঢ়াবলৈ গৈছে এতিয়া আমি জানিব লাগিব কেতিয়া চেল বঢ়াব লাগিব কেতিয়া উইল বঢ়াব লাগিব যে চেল আই আৰু উইৰ লগত বহে আৰু উইলটো ছেকেণ্ড পাৰ্চন আৰু থাৰ্ড পাৰ্চনৰ সৈতে বহে এতিয়া ছেকেণ্ড পাৰ্চন ইউ থাৰ্ড পাৰ্চন হি চি ৰাম দে তেনেকুৱা হ'ব পাৰে বুজি পাইছা এতিয়া এই বাক্য গাঁথনিটো আমি ফ'ল' কৰি মেলি এই বাক্যটো আমি লিখি চাওঁচোন আহা ইয়াত মই মইতো হৈছে ছাবজেক্ট মই কাইলৈ যোৰহাটলৈ যাম এই বাইকটোত মই মই কামটো কৰিছোঁ সেইটো কাৰণে মইতো হৈছে ছাবজেক্ট আই হ'ব আইৰ পাছত কি বহাবলৈ কৈছে চেল নাইবা উইল আইৰ লগত কি বঢ়াবলৈ কৈছিলোঁ আইৰ লগত চেল বহে আই চেল আই চেল তাৰপিছত মেইন ভাৰ মেইন ভাৰ্ভ জামটো কি হ'ব গ প্ৰেজেণ্ট ফৰ্মত বহাবলৈ কৈছে সেইটো কাৰণে গ গ'ব তাৰপিছত ক'লৈ যোৰহাটলৈ গ টু গ টু যোৰহাট যোৰহাট ইয়াত বহাইছে দেই এতিয়া ছেকেণ্ডটো হৈছে ফিউচাৰ কণ্টিনিউছ টেঞ্চ এতিয়া আমি জানিব লাগিব ফিউচাৰ কণ্টিনিউৱাছ টেঞ্চ মানে কি ভৱিষ্যতে কোনো এটা কাম চলি থাকিব বুজাবলৈ এই টেন্স ব্যৱহাৰ হয় এতিয়া উদাহৰণস্বৰূপে ছোৱালীজনীয়ে আবেলি পঢ়ি থাকিব ইয়াত কি কৈছে আবেলি পঢ়ি থাকিব ভৱিষ্যতে কোনো এটা কাম চলি থাকিব ভৱিষ্যত এনেকুৱা ধৰণৰ বাক্যসমূহ অৰ্থাৎ ফিউচাৰ কণ্ডিনছৰ বাক্যসমূহ লিখিবৰ কাৰণে আমি এই ষ্ট্ৰাকচাৰটো আমি ফ'ল' কৰিব লাগিব ইয়াত ফাৰ্ষ্ট কি আছে ছাবজেক্ট ছাবজেক্ট প্লাছ চেল নাইবা উইল আগৰ দৰেই খালী ইয়াত বি টো যোগ কৰিব লাগিব আৰু মেইন ভাৰটোৰ লগত আই এন জি লগাব লাগিব এতিয়া কি হ'ব এতিয়া আমি এই বাক্যটো লিখি চাওঁচোন এই বাক্যত এই এই ষ্ট্ৰাকচাৰটো ফ'ল' কৰি ছোৱালী কোনে ছোৱালীজনীয়ে আবেলি পঢ়ি থাকিব ইয়াত কামটো কোনে কৰিব ছোৱালীজনীয়ে সেইটো কাৰণে ই হ'ব ছাবজেক্ট কি লিখিম এতিয়া দা দা গাৰ্ল তাৰপিছত কি বহাবলৈ গৈছে চেল নাই বা উইল এতিয়া চেল আই আৰু উইৰ লগত বহিছিলে এইটো কাৰণে দা গাৰ্ল এইটো হৈছে থাৰ্ড পাৰ্চন হয় সেইটো কাৰণে কি হ'ব ইয়াৰ লগত উইল বহিব উইল তাৰপিছত কি বি তাৰপিছত ইয়াত মেইন ভাৰ কি মেইন ভাৰ পঢ়ি পঢ়াটো মেইন ভাৰ্ভ সেইটো কাৰণে ৰিদ ঋদৰ লগত মেইন ভাৰ্বৰ লগত আইন জীৱলৈ কৈছে সেইটো কাৰণে ৰিডৰ লগত আইন জীৱাই ৰিডিং হ'ব ৰিডিং কি কৈছে কেতিয়া ইন দাং ইন দা ইন দা আফটাৰনুন বুজি পাইছা এতিয়া আহিছোঁ ফিউচাৰ পাৰফেক্ট টেঞ্চলৈ ফিউচাৰ পাৰফেক্ট টেঞ্চ মানে কি ভৱিষ্যতে এটা নিৰ্দিষ্ট সময়ত বা কোনো এটা কামৰ আগত আন এটা কাম হ'ব বুজাবলৈ এই টেন্স ব্যৱহাৰ হয় এতিয়া উদাহৰণ চাওঁচোন আহা মই আবেলি চাৰি বজাত কামটো শেষ কৰিম ইয়াত নিৰ্দিষ্টকৈ সময় এটা দি দিছে ইয়াত কি বুলি দিয়া আছে ভৱিষ্যতে এটা নিৰ্দিষ্ট সময়ত এটা নিৰ্দিষ্ট সময়ত বুলি দিয়া আছে ইয়াত চাৰি বজাত শেষ কামটো শেষ হ'ব শেষ কৰিম বুলি কৈছে সেইটো কাৰণে নিৰ্দিষ্ট সময়ত থকাৰ বাবে ই হৈছে এটা ফিউচাৰ পাৰফেক্ট টেন্সৰ এটা উদাহৰণ এনেকুৱা ধৰণৰ টেন্সৰ বাক্যসমূহ লিখিবলৈ হ'লে আমি এই বাক্য গাঁথনিটো আমি ফ'ল' কৰিব লগা হয় ইয়াত কি দি আছে ছাবজেক্ট প্লাছ চেল নাইবা উইল প্লাছ শেষ প্লাছ মেইন ভাৰ ইন পাষ্ট পাৰ্টিচিপল এতিয়া এই বাক্য গাঁথনিটো প্ৰয়োগ কৰি মেলি এই বাক্যটো লিখোচোন আহা এতিয়া ছাবজেক্ট কি মই আই আই তাৰপিছত কি বহাবলৈ কৈছে চেল নাইবা উইল আমি জানো যে আইৰ লগত চেল বহে আই চেল তাৰপিছত কি বহিব হেফ আই চেল হেফ হেফ এতিয়া মেইন ভাব কি হ'ব ইয়াত শেষ কৰিম শেষটো কি ফিনিছ এতিয়া পাঁচ পাৰ্টিচিপেল ফৰ্মত বহাবলৈ কৈছে সেইটো কাৰণে ফিনিছটো কি হ'ব ফিনিছ হৈ যাব ফিনিছৰ লগত ই দি যোগ কৰিম ফিনিছ কি দ্য ৱৰ্ক দ্য ৱৰ্ক বাই কিমান সময় চাৰি বজাত সেইটো কাৰণে বাই ফ'ৰ পি এম বুজি পাইছা এতিয়া আহিছোঁ ফিউচাৰ পাৰফেক্ট কণ্টিনিউছ চেঞ্চ এইটো হৈছে লাষ্ট ভাগ অৰ্থাৎ ফিউচাৰ ফিউচাৰ টেন্সৰ লাজভাগ অৰ্থাৎ টেন্সৰো লাজভাগ আমি আগত যিখিনি আমি পঢ়িছোঁ সেইখিনিও ভালদৰে চাবা যিহেতু টেন্স আমাৰ বাবে বৰ ইম্পৰটেণ্ট হয় তোমালোকক লাগিয়ে থাকিব প্ৰয়োজন হৈয়ে থাকিব গতিকে তোমালোকে ভিডিঅ'বোৰ ভালদৰে চাবা আৰু তোমালোকৰ বাবে ভিডিঅ'সমূহ হেল্পফুল হৈছে বুলি যদি ভাবা তেতিয়াহ'লে তোমালোকে লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা তেতিয়া তোমালোকে ভিডিঅ'সমূহ পাই থাকিবা এতিয়া চোৱাচোন ফিউচাৰ পাৰফেক্ট কণ্টিনিউছাছ টেন্স মানে কি ভৱিষ্যতে কোনো এটা কাম দীৰ্ঘ সময় ধৰি চলি থাকিব বুজাবলৈ এই টেন্স ব্যৱহাৰ কৰা হয় অৰ্থাৎ আগত পাছ টেন্স প্ৰেজেণ্ট পাষ্ট পাৰফেক্ট কণ্টিনিউছাছ টেঞ্চ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ যেনেদৰে আমি পঢ়িছিলোঁ ঠিক তেনেদৰে এই এই টেন্সটো একেই কিন্তু ইয়াত কৰিব ভৱিষ্যতে হ'ব বুজায় সেইটো কাৰণে ই ভৱিষ্যতে কোনো এটা কাম দীৰ্ঘ সময় ধৰি চলি থাকিব বুজায় মানে ইয়াত ইয়াত এটা এক্সাম্পল আমি লওঁচোন আহা ছোৱালীজনীয়ে দুঘণ্টা ধৰি গান গাই থাকিব ইয়াত দীৰ্ঘ সময় ধৰি কামটো চলি থাকিব বুলি উল্লেখ কৰিছে সেইটো কাৰণে এনেকুৱা ধৰণৰ চেণ্টেন্সবোৰ হ'ব ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্স গতিকে এনেধৰণৰ চেণ্টেন্সবোৰ লিখিবৰ কাৰণে আমি এইটো ষ্ট্ৰাকচাৰ আমি ফ'ল' কৰিব লাগিব কি দিয়া আছে ছাবজেক্ট প্লাছ চেল নাইবা উইল প্লাছ হেভ প্লাছ বিন প্লাছ মেইন ভাৰ কি হ'ব মীন ভাৰ্বৰ লগত আইন যি যোগ কৰিব লাগিব এতিয়া আমি লিখোচোন আহা এইটো ষ্ট্ৰাকচাৰ আমি ফ'ল' কৰি মেলি ফাৰ্ষ্ট চাবজেক্ট চাবজেক্ট দিবলৈ কৈছে ইয়াত আমাৰ চাবজেক্ট ছোৱালীজনী ছোৱালীজনীয়ে কামটো কৰিব হয়নে নহয় ছাবজেক্ট দা গাৰ্ল দা গাৰ্ল দা গাৰ্লৰ লগত উইল হ'ব দা গাৰ্ল উইল উইলৰ পাছত কি হেভ হেভ হেভৰ পাছত কি বহিবলৈ কৈছে বীন বীন তাৰপিছত মেইন ভাৰ মেইন ভাৰ ইয়াত কি গোৱা হয় নাই এতিয়া কি হ'ব ছিংটোৰ লগত আইনজী যোগ কৰি মেলি কি হ'ব ছিংগিং ছিংগিং কিমান ধৰি ধৰি বুলি কোৱা হৈছে মুঠ সময় দিয়া হৈছে এইটো কাৰণে ফৰ হ'ব কিমান সময় দুঘণ্টা টু আৱাৰ্ছ এতিয়া তোমালোকে বুজি পাইছানে কেনেধৰণে সেইবোৰ চেণ্টেঞ্চসমূহ লিখিব লাগিব আজিলৈ সামৰিছোঁ থেংক ইউ